পানখন খাই আছোঁ, খুব ধুনীয়া পানখন খাবলৈ, খাই খুব মজা লাগিছে। আৰু ফায়াৰ পান মানে জীৱনতে প্ৰথম খাইছোঁ, আৰু এই দাদাৰ ঘৰত খাইছোঁ। আৰু দাদা আপোনাৰ এনেই দিনটোৰ ভিতৰত ফায়াৰ পান কেইখন যায় বাৰু? দিনটোৰ ভিতৰত ফায়াৰ পান মিনিমাম 50খন যায়। 50খন যায়গৈ ন? আৰু আপোনাৰ ফায়াৰ পানটোৰ ৰেটটো কেনে ক'লে? 50 টকা। আপোনাৰ দোকানখনৰ এড্ৰেছটো ভালকৈ দি দিয়ক। দোকানখনৰ এড্ৰেছ এটি ৰোডৰ সন্মুখত, ব্ৰিজৰ সন্মুখত, যিটো লাখটকীয়া যোৱা পুলিচ পইণ্টটো আছে তাৰ কিনাৰতে আছে। ত' আপোনালোকে আহিব পাৰে, দেখিলে সেইটো হৈ গ'ল আপোনাৰ ট্ৰেফিক পইণ্টটো, আৰু এখন হৈ গ'ল দাদাৰ দোকান। ত' আহি ইয়াত ফায়াৰ পান খাব পাৰিব। আহিব, দেখিছে দোকানখনত পুৰা পানৰ কাৰণে কাষ্টমাৰ ভিৰ হৈ আছে। ত' মই অকণমান চাইডলৈ গুচি আহিছোঁ, কাৰণ কাষ্টমাৰখিনিও ৰখি আছে পান খাবৰ কাৰণে। ত' তেখেতলোকক দি লওক দাদাই, তাৰপিছত তেতিয়া লগত আৰু আমি কথা পাতিম। ত' ভিডিঅ'টো চাই গ'ল খাই কে পান বনাই ৰসগোল্লা। যিখিনি আপুনি পান পাব গোটেইখিনি মেনুখন আছে চাই লওক। আৰু একেবাৰে 20,000 টকীয়ালৈকে পান আছে ইয়াত। সেইটো হৈ গ'ল আপোনাৰ কহিনুৰ পাণ, যিটো 20,000-ত অকল আপোনাৰ পানেই নহয় লগতে চাহো পোৱা যায়। আৰু চাহটো হৈ গ'ল দাদা কৈ দিয়ক আপুনি নিজে। চাহটো তন্দুৰী চাহ হয়, এইটো পুনেৰ স্পেচিয়েল চাহ। এইটো মই আনিছিলোঁ ইয়াতে, এতিয়া বনাই আছোঁ চাহ বৰ্তমান, বিহুৰ কাৰণে বৰ্তমান বন্ধ আছে দাদা। চাহটো এতিয়া বৰ্তমান আজি দুদিন হৈ গ'ল, যিজন কাৰিকৰ আছিলে তেখেত মানে বিহুৰ কাৰণে বন্ধ লৈছে, ছুটি লোৱা দিয়া হৈছে। আৰু সেইকাৰণে চাহ মানে আকৌ বিহু পিছত আকৌ তন্দুৰী চাহটো যিটো সেইটো আকৌ ষ্টাৰ্ট কৰা হ'ব। ত' আপোনালোকে আহিব পাৰে ইয়াত পানৰ লগতে তন্দুৰী চাহৰো জুতি ল'ব পাৰিব। আৰু তাৰ উপৰঞ্চি আপোনালোকৰ যদি ঘৰৰ বিয়া সবাহ যদি কিবা স্পেচিয়েল কৰিবলৈ মন আছে দাদাক কণ্টেক্ট কৰিব পাৰে। দাদাক কণ্টেক্ট নাম্বাৰটো তলতে স্ক্ৰীণত দি দিয়া হৈছে, কণ্টেক্ট কৰিব পাৰে। দাদাক ফায়াৰ পাণ লাগে, আপোনাক কিবা স্পেচিয়েল পাণ লাগে, দাদাই বনাই দিব বিয়া সবাহ। আৰু আপুনি এনেই চাৰ্জ লয় চাগে কিবা এটা কিমান লয় এনেই জনাই দিব চাৰ্জ বিয়াৰ কাৰণে? বিয়াৰ কাৰণে আইটেম অনুযায়ী আপুনি যিটো আইটেম কৰিব তাৰ ওপৰত চাৰ্জটো লোৱা হ'ব বিয়াৰ। আৰু এতিয়া আপোনালোকে দাদাক কণ্টেক্টো কৰিব পাৰে, স্ক্ৰীণত যিহেতু দিয়া হৈ গ'ল নম্বৰটো, কণ্টেক্ট কৰিব পাৰে। কণ্টেক্ট কৰি কিবা যদি বিয়া হ'বৰ কাৰণে আপোনাৰ স্পেচিয়েল কৰি হৈছে বিয়াখন, ত' ছাৰ দাদাক পাণ বনাবৰ কাৰণে কণ্টেক্ট দিব পাৰে। ত' আৰু চাই থাকক ভিডিঅ'টো আৰু আছে, দাদাই ক'ব গোটেই কথাখিনি। আপুনি প্ৰথমে ক'ৰপৰা আৰম্ভ কৰিছিলে পাণটো? মই বনাৰসত শিকিছিলোঁ, বনাৰস শিকি আহিছিলোঁ। তাত দুবছৰ মই ট্ৰেইনিঙে লৈছোঁ, তাৰপিছত আহি ইয়াতে মই বনোৱা ষ্টাৰ্টিং কৰিলোঁ। বনোৱা ষ্টাৰ্টিং কৰাৰ পিছত দুই তিনিজনমান ল'ৰাকো মই শিকাই দিলোঁ। তাৰপিছত তন্দুৰী চাহ আনি দিলোঁ পুনেৰ পৰা। তন্দুৰী চাহ এতিয়া বনাইছে বিহুৰ কাৰণেতো, চাগে এতিয়া বন্ধ হৈ আছে, দুদিনমান পিছত তন্দুৰী চাহ মোৰ ষ্টাৰ্টিং হৈ যাব। এতিয়াতো চলিয়ে আছে, ফায়াৰ পাণ চলি আছে, আপোনাৰ যিকোনো ফ্লেভাৰ পাণ চলি আছে, চলি আছে। তাত যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে দাদা ছাবস্ক্রাইব কৰি দিব আৰু লাইক কৰি দিব। হয় ঠিক আছে, তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু ছাবস্ক্রাইব কৰি জনাব। আৰু অকি কমেণ্ট কৰি কমেণ্ট কৰি জনাব যে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে, আৰু চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। আৰু ইয়াত এবাৰ আহে যদি গুৱাহাটী কোনোবা, লখিমপুৰৰ হওক বা বেলেগ কোনোবা ডিষ্ট্ৰিক্টৰ হওক, এই দাদাৰ দোকানত আহি এবাৰ পাণ খাই চাব। এড্ৰেছটো আগত দিয়া হ'লেই পাণ এখন খাই চাব, ফায়াৰ পাণ চবৰে সপোন এটা থাকিবও পাৰে, মোৰ আছিলে, কাৰোবাৰ থাকে নাথাকে নাজানো, কিন্তু খাই চাব পাণটো। ভিডিঅ'টো ইমানেই শেষ, বাই।